Hello students, welcome back to my class. মই Dr. Rajib Borah আৰু আজি আমি এটা ক্লোনিং ভেক্টৰৰ ফিচাৰ্ছৰ বিষয়ে ডিসকাস কৰিম। ফিচাৰ্ছ কোৱা, ক্যাৰেক্টাৰিষ্টিক্স কোৱা, তাৰ বিষয়ে আমি ডিসকাস কৰিম। সো আমি চাম আজি ফিচাৰ্ছ অফ এ গুড ক্লোনিং ভেক্টৰ। এটা ভাল ক্লোনিং ভেক্টৰ হ'বলে তাৰ কি কি ফিচাৰ্ছ লাগে? মেইনলি তিনটা ফিচাৰ্ছ লাগে কি কি? ফাৰ্স্ট লাগিব অৰিজিন অফ ৰেপ্লিকেশন লাগিবই। সেকেন্ড লাগিব সিলেক্টেবল মাৰ্কাৰ আৰু থাৰ্ড হ'ল ক্লোনিং সাইটস। অৰিজিন অফ ৰেপ্লিকেশন অৰি মানে বুজি পাইছে যে কি replication site eta lagibo replication jor pra start hoy hetu important ta site hetu hol ori karon ami juntu gene humuam hetu to replication hetu gene to replication korabo laibo no so replication koribole ori to lagiboi hetu ta good cloning vector sign ori so yat swa ami ei gute features khini eta important example loi pohim juntu niki tumalkor hol PBR 322 ei plasmid to natural neki nohoy a plasmid to natural nohoy this is a artificial man made plasmid etu eta karon a plasmid to amar gg eta bhal cloning vector hobole gg features lage hekita ami logai disu kyo logaisu ami recombinant dna technology jate dhuniake কৰিব পাৰো হেকাৰণে এই ভেক্টৰটো আমি নিজৰ সুবিধা মতে বনাই লৈছো সো তাত আমি কি কি লগাইছো অৰি এটা লগাইছো অৰিটো কিয় ইম্পৰ্টেন্ট why ori is important because ori will help us to replicate the dna replication of কাৰণে ইম্পৰ্টেন্ট হয় নহয় সো ori is important for the replication কি হয় replication plasmid to replication হলে কি হ'ব আমাৰ যোনটো gene of interest হেতু replicate হ'ব simple yes to ami eta ori logai disu so this is ori dekhisa na ori eta logai disu next hol selectable marker e to birat important selectable marker importance to imane beshi karon selectable marker eta nologwa lake ami dhoribo nwarim je eta plasmid junto ami dhuniya ke bonalu tat ami gene to humualu ei plasmid to eta cellor bhitor humaise na nai ami select koribo nwarim কাৰণ আমি কি বনাবলে ট্রাই কৰি আছো যে এই প্লাজমিডটো যোনটো বনাইছো এই প্লাজমিডটো যাতে এই ব্যাকটেৰিয়াল সেল হক প্লান্ট সেল হক এনিমেল সেল হক তাত হুমাক হয় নহয় এতিয়া যদি হুমাইছে না নাই আমি ধৰা কেনেকৈ পেৰাম সিলেক্ট কেনেকৈ কৰিম যে কোন কিটা সেল আছে যোন কিটা নেকি আমাৰ প্লাজমিড বিলাক হুমাইছে সো সেই প্লাজমিড কিটা গাত কিছুমান সিলেক্টেবল মাৰ্কাৰ্স লগাই দিব লাগিব সো সিলেক্টেবল মাৰ্কাৰ্স কেনেকুৱা হ'ব পাৰে কিছুমান এন্টিবায়োটিক ৰেজিস্ট্যান্ট জিন ফৰ এক্সাম্পল ampicillin resistance gene tetracyclin resistance gene beta galactosidase gene enuka bahut বেলেগ সিলেক্টেবল মাৰ্কাৰ্স আছে সো সেই মাৰ্কাৰ্স বিলাক কি কৰিম আমি প্লাজমিড কিটা লগাই দিম সোয়া এই প্লাজমিডটোত লগোৱা হৈছে না যোনটো আমাৰ PVR 322 আছে সেই প্লাজমিডটোত লগোৱা আছে না yes সো এটো হল টেট্ৰাসাইক্লিন ৰেজিস্ট্যান্ট জিন এটো টেট্ৰাসাইক্লিন লগাই দিছো এম্পিসিলিন ৰেজিস্ট্যান্স জিনটো লগাই দিছো এনেকা ধুনিয়াকে সো এটো কিয় লগাইছো why it is important why কালাৰ চেঞ্জ কৰাটো বিৰাট দিগদাৰ কাম দেই ভাই why selectable marker is important because ami jodi etu dhuniya ke ma concept bujai disu karon bahut concept clear nai ei selectable marker to kyo use kora hoy so ki hoy for example ami eta plasmid banaisu moja ke etu eta plasmid aru ei plasmid tur gat ami selectable marker kisuman logwa to kyo iman important hoy jay so for example this is tetracyclin resistance gene aru etu ampicillin resistance gene okay e duta আমি কি লগাইছো সিলেক্টেবল মাৰ্কাৰ লগাইছো সো দিস আর সিলেক্টেবল মাৰ্কাৰ আমি প্লাজমিড টু ঘাট লগাই দিছো এটা এই প্লাজমিডৰ ঘাট লগোৱা কাৰণটো কি সোৱা এই ৰেজিস্ট্যান্স জিন কিটা লগোৱা কাৰণে এই প্লাজমিড টু এতিয়া যোনটো সেলৰ ঘাট হ'ব ফৰ এক্সাম্পল ইয়াৰ এটো এটা ব্যাকটেৰিয়া সেল আৰু এটো এটা ব্যাকটেৰিয়া সেল হ'ব এই ব্যাকটেৰিয়া সেলটোৰ ঘাট যদি এই প্লাজমিড টু হুমায় for example a bacteria cell to guard etia a plasmid to humai sage a plasmid to humai gol okay moja ke so jihetu a plasmid to guard ami kisuman gene logai thwa ase selectable marker kisuman logwa hoy ase
এই প্লাজমিডটোৱে এই ব্যাকটেৰিয়া সেলটোক কি প্ৰভাইড কৰিব ৰেজিস্ট্যান্স প্ৰভাইড কৰিব শক্তি প্ৰভাইড কৰিব এগেইনষ্ট টেট্ৰাসাইক্লিন প্লাস এম্পিসিলিন মই তোমালোকে চাগে বুজা নাই সোৱা ব্যাকটেৰিয়া বিলাকৰ গাত তোমালোকে যদি এন্টিবায়োটিক দি দিয়া নরমালি এন্টিবায়োটিক দি দিয়া তেতিয়া ব্যাকটেৰিয়া সেল বিলাক মৰি যায় সো ব্যাকটেৰিয়া সেল উইল ডাই বাট এতিয়া এন্টিবায়োটিক যদি এ প্লাজমিডটো গাত দি দিলা জুলা এম্পিসিলিন দি দিলা বা টেট্ৰাসাইক্লিন দি দিলা এই ব্যাকটেৰিয়া সেলটো কিন্তু নমৰে কিয় নমৰে বিকজ ইয়াৰ গাত টেট্ৰাসাইক্লিন ৰেজিস্ট্যান্ট থাকা আৰু এম্পিসিলিন ৰেজিস্ট্যান্স থাকা জিনটো সোমাই আছে নহয় কেনেকৈ সোমাই আছে এই প্লাজমিডটো সোমোৱাৰ কাৰণে হয় নহয় এই প্লাজমিডটো সোমোৱাৰ কাৰণে এই ব্যাকটেৰিয়া সেলটো এতিয়া ৰেজিস্ট্যান্ট হৈ গল টুৱাৰ্ডছ এম্পিসিলিন প্লাস টেট্ৰাসাইক্লিন বাট যেহেতু এই প্লাজমিডটো ইয়াৰ গাত সোমোৱা নাই ইয়াৰ গাত সোমাইছে জানো নাই সোমোৱা তেতিয়া আমি এই ব্যাকটেৰিয়া সেলটো যদি এন্টিবায়োটিক দি দিও এই ব্যাকটেৰিয়া সেলটোক যদি আমি এন্টিবায়োটিক দি দিও বা এম্পিসিলিন দি দিও টেট্ৰাসাইক্লিন দি দিও তেতিয়া ই মৰিবনে ইয়েস দিস উইল ডাই আৰু এনেকৈ আমি সিলেক্ট কৰিব পাৰিম যে আমাৰ যোনটো ডিজায়াৰ্ড জিন আছিল সেই ডিজায়াৰ্ড জিনটো থাকা প্লাজমিডটো ইয়াত গাত সোমাইছে নে ইয়াৰ গাত সোমোৱা নাই এটো কিহৰ কাৰণে কৰিবলগীয়া হয় আমি সিলেকশন কৰিবলৈ দিস ইজ ইউজ ফৰ সিলেকশন আৰু সেই কাৰণে আমি এই সিলেক্টেবল মাৰ্কাৰ্স বিলাক ইউজ কৰিব লগা হয় বুজি পালা সো দিস ওয়াজ সিম্পল সেকেন্ড পইণ্টটো তোমালোকে বুজি পালা চাগে সিলেক্টেবল মাৰ্কাৰৰ কথা ক্লোনিং সাইটটো বুজি লোৱা ক্লোনিং সাইটটো কি এতিয়া সো ক্লোনিং সাইটটো হল আমাৰ জিনটো ডিজায়াৰ্ড জিনটো আছে এই ডিজায়াৰ্ড জিনখিনি কোনটো সাইডত আমি ক্লোন কৰিবলৈ ট্ৰাই কৰি আছো ফৰ এক্সাম্পল ইয়াত ক্লোনিং সাইট বিলাক তোমালোকে দেখা পাইছা এটো হল বাম H1 ৰ ক্লোনিং সাইট এটো হল সাল 1 ৰ ক্লোনিং সাইট তাৰপিছত এটো হল PST ৰ ক্লোনিং সাইট TVU ক্লোনিং সাইট ইকো R1 ৰ ক্লোনিং সাইট ক্লা 1 ৰ ক্লোনিং সাইট হিন 3 ক্লোনিং সাইট মানে কি এবিলাক হিন 3 ইকো R1 ক্লা 1 বাম H1 সাল 1 PVU1 PST1 এবিলাক কি these are restriction enzymes এবিলাক বেলেগ restriction enzymeৰ নাম আৰু এইবিলাক আমি restriction enzymeৰ sites বিলাক কিয় লগাই দিছো because যাতে আমি যোনটো আমাৰ DNA fragments কাটি আনো সেই DNA fragments টো এইখিনি জায়গাত আমি কুমাব পাৰো বুজি পাইছ না কনসেপ্টটো আমি যোনবিলাক DNA কাটিং কৰি আনিম এই কাটিং কৰি আনি পেলাই ক্লোন কৰিবলৈ আমি কিছুমান জায়গাত এই ভেক্টৰটো জায়গাত লগাব লাগিব না ভেক্টৰটো ভিতৰত লগাব লাগিব নহয় প্লাজমিডটো ভিতৰত লগাব লাগিব এই প্লাজমিডটো ভিতৰত লগাবলৈ আমি বেলেগ জায়গা আছে এই জায়গাবিলাক বেলেগ ৰেস্ট্ৰিকশন সাইটৰ কাৰণে আমি বেলেগ জায়গা এনেকে প্ৰথমতে বনাই ল'ব লাগিব যাতে আমাৰ সুবিধা হওক ক্লোন কৰিবলৈ সো দিস আৰ ক্লোনিং সাইটস তো এটা কে যাও অৰিজিন অফ ৰেপ্লিকেশন মানে কি জুনে আমাক যোনটো সাইটে আমাক ৰেপ্লিকেশন কৰিবলৈ সহায় কৰিব মানে প্লাজমিডটো ৰেপ্লিকেশন হোৱাত সহায় কৰিব হেতু হল অৰি সো ৰেপ্লিকেশন যেহেতু প্লাজমিডটো হ'ব আমাৰ যোনটো জিন অফ ইন্টাৰেষ্ট হেতু ৰেপ্লিকেট কৰিব পাৰিম জিন অফ ইন্টাৰেষ্ট টু ৰেপ্লিকেট হ'ব জিন অফ ইন্টাৰেষ্ট টু ক্লোন হ'ব সো অৰি ইজ মাষ্ট ফাৰ্স্ট সিলেক্টেবল মাৰ্কাৰ্স ইয়েস কেনেকুৱা ধৰণৰ সিলেক্টেবল মাৰ্কাৰ্স হ'ব পাৰে এম্পিসিলিন ৰেজিস্ট্যান্ট টেট্ৰাসাইক্লিন ৰেজিস্ট্যান্স বিটা গেলাক্টোসাইডে জিন এবিলাক হল সিলেক্টেবল মাৰ্কাৰ্স তো এইবিলাকৰ সহায়ত কি কৰিব পাৰো আমি সিলেকশন কৰিব পাৰো কি সিলেকশন কৰিব পাৰো কোনবিলাক সেলত সেলস উইথ প্লাজমিড আমাৰ কোনবিলাক সেলত প্লাজমিড বিলাক সোমাইছে যোনটোৱে আমাৰ জিন অফ ইন্টাৰেষ্টটো কেৰি কৰি আছে হেতু আমি সিলেকশন কৰিবলৈ এই মাৰ্কাৰ্স বিলাক লাগিব সিলেক্টেবল মাৰ্কাৰ্স ফাইনালি ক্লোনিং সাইট বিলাক কিয় ইউজ কৰা হয় এবিলাক বেলেগ ক্লোনিং সাইট কিয় ইউজ কৰা হৈছে যাতে আমাৰ যোনটো জিন আছে জিন অফ ইন্টাৰেষ্টটো আমি ইয়াত লগাব পাৰো কাটি পেলাই লগাব পাৰো তো জিন অফ ইন্টাৰেষ্টটো হুমুৱাবলৈ ক্লোন কৰিবলৈ আমাৰ কিছুমান সাইটস লাগিব হেবিলাক হল ক্লোনিং সাইটস ওকে এতিয়া ক্লোনিং সাইটসৰ এটা ইম্পৰ্টেন্ট কনসেপ্ট তোমালকে বুজি লোৱা যে এটা গুড ভেক্টৰ হ'বলে ভাল এটা ভেক্টৰ হ'বলে গুড ভেক্টৰ হ'বলে তাত মাল্টিপল ক্লোনিং সাইটস থাকিব লাগে মাল্টিপল ক্লোনিং সাইটস মানে কি বেলেগ ৰেস্ট্ৰিকশন এনজাইমৰ কাৰণে ফৰ
ফৰ এক্সাম্পল এইটো এটা ভেৰি গুড ভেক্টৰ কিয় বিকজ ইয়াত মাল্টিপল ক্লোনিং সাইট আছে বাম H1 ৰ কাৰণেও আছে সাল 1 ৰ কাৰণেও আছে PST 1 ৰ কাৰণেও আছে ইকো R1 ৰ কাৰণেও আছে ক্লা 1 ৰ কাৰণে আছে হিন 3 কাৰণে আছে PBU 1 ৰ কাৰণে আছে সো মাল্টিপল ক্লোনিং সাইটস আছে ফৰ ডিফাৰেন্ট ৰেস্ট্ৰিকশন এনজাইম বাট one recognition site থাকিব লাগে per restriction enzyme মানে যদি ইকো R1 আছে ইকো R1 ৰ এটা সাইট আছে ইকো R1 ৰ কিন্তু এটা সাইট হে থাকিব লাগে মাল্টিপল সাইট থাকিব না লাগে কিন্তু কনসেপ্টটো বুজিছা নাই মই গম পোৱা নাই ফৰ এক্সাম্পল ইয়াত এটো এটা ক্লোনিং ভেক্টৰ বনালো ইয়াত ইকো R1 ৰ ইয়াৰ এটা সাইট আছে ইকো R1 এটো ইকো R1 ৰ সাইট ওকে ইকো R1 ৰ জায়গা ইকো R1 ৰ আৰু এটা সাইট ইয়াতো আছে ইকো R1 ৰে আৰু এটা সাইট ইয়াতো আছে সো এটো এটা ভাল ভেক্টৰ হয় জানো নহয় কাৰণ যেতিয়া আমি ইকো R1 দি কাটিবলৈ চেষ্টা কৰিম এই প্লাজমিডটো তিন টুকুৰা হ'ব এটো এটা টুকুৰা হ'ব এটো এটা টুকুৰা হ'ব এটো এটা টুকুৰা হ'ব সো देयर উইল বি 3 পিসেস সো প্লাজমিডটো বৰবাদিয়ে হৈ গল দেখোন প্লাজমিড ইজ নো মোৰ নাও প্লাজমিডটো টুকুৰা টুকুৰ হৈ গল সো এটো ভাল কথা হয় জানো নহয় এনেকুৱা ইকো R1 ৰ সাইটস থাকিব লাগে বাট এটা এনজাইমৰ কাৰণে এটা সাইটে থাকিব লাগে মই হেতুৱে কনসেপ্টটো বুজাবলৈ ট্ৰাই কৰি আছো সো এটা গুড ভেক্টৰ হ'বলে এটা এনজাইমৰ কাৰণে ওয়ান ৰেকগনিশন সাইট হ'ব লাগে এটা ৰেকগনিশন সাইট হ'ব পাৰে ফৰ এক্সাম্পল ইকো R1 আছে ফৰ এক্সাম্পল এটো এটা আৰু এটা ভেক্টৰ ইয়াত ইকো R1 ৰ সাইট এটা আছে ওকে এটা সাইটে কাফি নেক্সট এটা বেলেগ ৰেস্ট্ৰিকশন এনজাইমৰ কাৰণে ফৰ এক্সাম্পল বাম H1 ৰ কাৰণে ইয়াৰ এটা সাইট লগাইছা গুড কাফি ইয়াত এটা লগাই তোমালোকে PVU 1 ৰ কাৰণে এটা সাইট লগাই দিছা গুড সো দিস ইজ মোৰ প্ৰিফাৰ্ড কিয় কাৰণ আমি এতিয়া যোনটো জিন আমি হুমুৱাম সেই জিনটো ইকো R1 এ কাটা জিন এটাও লগাব পাৰিম সাইডত আমি বাম H1 এ কাটা জিন এটাও লগাব পাৰিম এটো মানে এটো ভেক্টৰে তিনি চাৰিটা বেলেগ এনজাইমে কাটা জিন লগাব পৰা ক্ষমতা আছে সো গম পালানে যেহেতু আমি যেতিয়া ক্লোনিং শিকি থাকিম যেতিয়া আমি ৰেকম্বিনেন্ট ডিএনএ টেকনলজি ডিটেইলছত যাম তেতিয়া আমি জানিম যে যেতিয়া আমি এটা জিন কাটো সেই জিনটো কাটা ৰেস্ট্ৰিকশন এনজাইমটো আৰু ক্লোনিং ভেক্টৰটো কাটিবলৈ ৰেস্ট্ৰিকশন এনজাইমটো একে হ'ব লাগে সো হেতু তোমালোকে ডিটেইলছত শিকিবা নেক্সট ক্লাছত থ্যাংক ইউ সো মাচ ফৰ ওয়াচিং মাই ভিডিও ক্লোনিং সাইটৰ বা ক্লোনিং ভেক্টৰৰ কথা ইমান জানিলে হ'ল আমি যেতিয়া প্ৰসেসটো পঢ়িম প্ৰসেস অফ ৰিকম্বিনেন্ট ডিএনএ টেকনলজি তেতিয়া এইবিলাক বস্তু ডিটেইলছত আৰু শিকিব পাৰিবা থ্যাংক ইউ সো মাচ মিট ইউ ইন দ্য নেক্সট ক্লাছ বাই বাই